নমস্কার নিউজ নাইন দর্শকসকলক স্বাগতম জানাই স্টুডিওর মজিয়াত মই লিপিকা চাওঁ কি আছে আজির সংবাদত গুৱাহাটী প্ৰেছ ক্লাবৰ সাপ্তাহিক কাকৰ কবচ উন্মোচন নিউজ নাইনৰ এক বিশেষ প্ৰতিবেদন গুৱাহাটী প্ৰেছ ক্লাবৰ সাপ্তাহিক কাকৰ কবচ উন্মোচন নব্বৈ দশকৰ সংবাদ জগতৰ নিজস্ব সংবাদ শৈলীৰ খলকনিৰ সৃষ্টি কৰা কবচৰ প্ৰকাশ বন্ধ হৈ পৰিছিল বিশেষ কাৰণত কিন্তু অসমীয়া জাতিৰ দলিল স্বৰূপ কবচৰ পুনৰ প্ৰকাশ কৰিবলৈ আগবাঢ়ি আহিল সাহিত্য সংস্কৃতিত বিশেষ অৱদান থকা এগৰাকী মহিলা প্ৰণীতা কলিতা প্ৰকাশৰ গধুৰ দায়িত্ব গ্ৰহণ কৰি কাকতখনৰ সম্পাদনাৰ দায়িত্ব অৰ্পণ কৰিলে সংবাদ জগতৰ চাৰিগৰাকী পৰিচিত ব্যক্তিলৈ কবচৰ মুখ্য সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছে প্ৰায় দুটা দশকতকৈ বেছি বছৰৰ অভিজ্ঞতাৰে পৰিপুষ্ট জ্যেষ্ঠ সাংবাদিক বিপুল দাসে সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছে প্ৰকাশক প্ৰণীতা কলিতাৰ স্বামী তথা ছাত্ৰ ৰাজনীতিৰ পৰা সাংবাদিকতালৈ এক বৰ্ণিল অধ্যায়ৰ ব্যক্তি খনিন্দ কলিতাই আনহাতে কাৰ্যবাহী সম্পাদক হিচাপে থাকিব কবি সাহিত্যিক গ্ৰন্থ সমালোচক নিবন্ধকাৰ কিশোৰ কুমাৰ কলিতা সমান্তৰালকৈ সহযোগী সম্পাদক হিচাপে থাকিব জ্যেষ্ঠ সাংবাদিক মধু মাধৱ দাস বাৰ্তা সম্পাদক হিচাপে থাকিব জিতুমণি দাস সুনীল দাস আদিকে ধৰি কেইবাগৰাকীও দক্ষ সাংবাদিক কবচৰ পৰিয়ালে অসমবাসীৰ পৰা উপুণ্ঠ মৰম আৰু আশীৰ্বাদ কামনা কৰিছে আমিন গাঁৱৰ পৰা মিতালী দাসৰ ৰিপৰ্ট নিউজ নাও 24x7